ৰোডাল নাই যদিও গুপুকিয়া গৰম এটা উঠি আছো দেউতা। অ এই চাহ খাওক। চাহ আনিলা? অ চাহকাপ খাই হলে মোক এখন মাত দিব, মই তামোল অকণ কাটি দিম। নালাগে নালাগে, তামোলৰ খৰাহিটো আছেই নহয়, মই কাটি খাব পাৰিম। তুমি এটা কাম কৰাচোন, বহাচোন, বহা, এই টুলখন আনাচোন, বহা বহা বহাচোন। তাকে কথা দুটামান কওঁ। এতিয়া সিদিনাখন মই তোমাক কওঁ যে তুমি চাগে বেয়াই পালা নহয়। চোৱা, তুমি জানো মোৰ ছোৱালী নহয়, হয়নে নহয় বাৰু? হে, তুমি এখন ঘৰত আছিলা, যিখন মা দেউতা আছিল, তাৰপৰা তুমি অহাৰ পিছত এতিয়া তোমাৰ মা নাই, শাহু আই নাই, গতিকে ময়ে জানো তোমাৰ দেউতা নহয়। আৰু মইনো বাৰু তোমাক কিয় মই মোৰ নিজৰ ছোৱালীৰ দৰে নাচাম? এই ছোৱালীৰ দৰে ভাবোঁ কাৰণেই কিছুমান কথা কওঁ, তাতে তোমালোকে বেয়া নাপাবা দেই। গতিকে ভাল লাগিছে তুমি যে কিছুমান কথা বুজি পাইছা, তাৰ কাৰণে মোৰ বহুত ভাল লাগিছে। কাৰণ যুগবিলাকতো লাহে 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 বেয়া হৈ গৈ আছে নহয়, আমি সদায় শুনো কিবা এটা নহয় কিবা এটা, নহয় জানো? সেইখিনি কিয় হ'ব লাগে? আজি এগৰাকী এজনী ছোৱালী বিয়া হৈ অহাৰ পিছত নিৰাকাৰজনটো পিছৰ কথা, কিন্তু সৌ শৰীৰে ঈশ্বৰ ৰূপত পোৱা এজনেই মানুহ স্বামী, নহয় জানো? গতিকে সেই স্বামীজনৰ লগতেই মৃত্যুলৈকে কটাব লাগিব। গতিকে সেই মৃত্যুলৈকে কটোৱা দিনকেইটা কেনেকৈ কটাব লাগিব সেইটো তুমিয়েই ভাবাচোন, নহয় জানো? এতিয়া আমি যেতিয়া আমিতো এতিয়া বুঢ়া হ'লোঁ, আমাৰ দিনততো মানে কি ক'ম আৰু, ওৰণিখন আমি মাহঁতক যে কেনেকৈ, আমাৰ মাহঁত যে ইমানখিনিলৈকে ওৰণি লৈ আহে, এনেকুৱা আচলতে আৰু কিয় এইবোৰ সাহস নকৰে। ওৰণিখন যেতিয়া থাকিব, তোমাৰ ওচৰলৈ যদি কোনোবাই কিবা এটা কুবুদ্ধিও লৈ আহিছে, কোৱাৰ সাহসকণ নহয়, তেওঁ ঘূৰি যাব। তোমাৰ ডাঙৰকৈ ৰঙা কপালৰ ফুটটো দেখাৰ লগে লগে তোমাক আৰু কোৱাৰ সাহস নহয়। ইয়াত বহুত তাৎপৰ্য আছে বাৰু, হ'ব দিয়া, হে যোৱা, তামোল মই কাটি খাম বাৰু দেই। পকা তামোলবিলাক কাটিবলৈও বৰ দিগদাৰ। নহওক দে, মোৰো বেয়া লাগি থাকে নহয়, মই বহি আছো যদিও ভাবি আছো কোনোবা এটা হোৱা হেঁতেন কথা লৈ থাকে পাতিবলৈ, তাতে ওলাই কৰি নগলো আজি। বতৰটো বেয়া নহয়, বতৰটো বতৰটো খোৱা বেয়া যদিও গৰম এটা আছে, একদম ঘুপ ঘুপাই আছে, সেইকাৰণে ওলাই নগলো। মোৰ নাই অলপো নগলো, যেতিয়া খোৱা ওচৰৰ পৰা আহিলো। ভাল কৰিলি, ভাল কৰিলি, তামোল কাটক, এই কাটি আছো, এই চাহ খালো। অ তাই কাটি দিম বুলি কৈছিলে, এই পকা তামোল সোপা ময়ে টান পাওঁ, তাইনো কিয় টান নাপাব, নহয় জানো? তাই তামোল কাটি দিম বুলি কৈছিলে। অ তামোল কাটি দিম বুলি কৈছিলে, হয় নেকি? অ তাৰপিছত বোলো নাই ময়ে কাটিম, তুমি যোৱা, আকৌ সেই গা পা ধোৱাও মই ঠাণ্ডা পানীৰে গা ধুব নোৱাৰো নহয়, অ যিমান গৰমেই নহওক সেই পানীকণ গৰম হ'লেহে গাটো ধুব। আমাৰ দেউতাও নহয় জানো? অ আপোনালোক একেই নহয় জানো? চব একে একে, আৰু উপকাৰো আছে। এই যে কঁকালৰ বিষ চিখবিলাক হৈ থাকে, মই ঢালি দিওঁ নহয় মগেৰে, যিখিনিতে কঁকালৰ বিষ হ'ব সেইখিনিতে ঢালি দিওঁ অকণমান গৰম পানী, তাৰপিছতে ভাল পাই যাওঁ। বাকী ঘৰত ভালেই আৰু ন? ভাল ভাল, হে দেউতা কেনেকুৱা? দেউতা ঠিকে আছে, ঠিকে আছে বাৰু, ঠিকে আছে।
খালি হয় হাই প্রেসারটো অকমান গন্ডগোল করে হ্যালো বিয়া এবিলা খাই আছে বহুত দিন আছে ন এই ডালে তার মানে কাকু আলা না ও খুদি থাকিবি হ প্রেসারে নাই প্রেসারে নাই জুখি বলে গপলে অ হঠাতে শুনিবি বলে খু প্রেসারত অমুকটো হই আছে অমুকটো হই আছে হাই প্রেসার হই আছে নিকে হে এবিলাকে জিতুল আছে না আছে আছে ভিতরতে আছে কিনু কই আছে সুবিধা দিলে মানুহ এনেকে সুবিধা লয় নেকি চাও আকৌ ফোনটো মাৰি নাই এতিয়াও চুইচ অফ এতিয়াও চুইচ অফ তাই কত কি কৰি আছে মই একোৱে বুজি পোৱা নাই দেহাও চিন্তা নকৰিবা আমি গৈ এক খুদিয়া শুন তাত আছে নেকি তামোল আপুনি কিনিব লগা নহয় ন তামোল কিনিবলগীয়া নহয় অ দাদা অ ভালে আছা অ আছো আপুনি ভালে নহয় ভাল ভাল দেউতা অ পানী গৰম হল আপুনি গাটো ধুই লওক গৈ হল অ ৰুবাছনে দাদাও আহিল নহয় কোন সময় কথা পাতো বাৰু হক থাকো মই ঢুংগে বাৰু দেই অ হ'ব নহলে দাদা ভক্সন মই চাহ কৰিম আপোনালে চাহ নালাগে নেকি বৰে মই পানী এগিলাচ খাম দিয়া চাহটো পাৰি আৰু হলেও মোৰ ইমান এটা হেৰি নাই চাহৰ প্ৰতি ইমান আগ্ৰহ নাই বুজিছ মইহে ওলাই গৈ গলে দিয়ে আৰু খাওঁ আৰু কি কৰি মোৰ মানে সকলো বুঢ়া মানুহ আপোনালোকে চাহ খাই থাকিব লাগে খাই আপোনালোকে মোৰ কমিছেহে আমাৰ দেউতা আৰু মাহঁতৰ দিনত এই যে কেটলি এটা এনেকুৱা তাঁৰ এডালত থৈ চৌকাটোৰ ওপৰত ওলমাই থৈ মানে যেতিয়াই যেনেকে গুৰৰ প্ৰচলনটো বেছি ভাত হলেই হ'ব ইও জানো কি কৰি আছে কাম কৰি আছে পিছফালে আছে কাম কৰি আছে কাম কৰি আছে পৰিৱেশটো বেলেগ বেলেগ দেখিলৈ দেখোন বেলেগ আচৰিত হৈছো মই কি মানুহ কি হৈ গল হঠাতে ইমান পৰিৱৰ্তন সেয়া এইবোৰ ডাঙৰ কথা আচলতে সৰুটো কথাহে নকয় কৈছহে ময়েতো ভাবো মই ভাবিছিলো যে মোৰ কি গতি হয় ঠিক নাই মই আচৰিত হৈছো কি মাৰ্জিত ব্যৱহাৰ অঁ কেনেকৈ পৰিৱৰ্তন হ'ল বাৰু আচলতে জ্ঞানী ল'ৰা ছোৱালী নহয় জানো হয় হয় পঢ়া শুনা ছোৱালী নিজে নিজৰ জ্ঞানটো আনিলে আৰু সেইদিনাখন বোধহয় সেই যে জন্মদিন খাবলৈ যে গৈছিল ৰাতি যে সেই এটা নে ডেৰটা বজাত আহিছিল আচলতে সিহঁত তাতে শিকি আহিছে কয় কেনেকে দেখিছে যে কথাটো হয় এনেকে ঘূৰি ফুৰাটো বৰ বেয়া কথা হৈছে হয়তো ৰাতি বুলি অমুকক মাৰিছে তমুকক মাৰিছে তমুকক উঠাই নিছে এইবিলাক হৈ থকা নাই জানো হৈ আছে গতিকে সেইবিলাক অলপ বুজিব লাগিব নিজৰ সেয়া নিজৰ জ্ঞানটো ঘূৰি অহাৰ কাৰণেই আজি মানে কি ক'ম আৰু বুজায়ো দিলো আমি জানো কেতিয়াবা বোৱাৰী বুলি ভাবিছো মোৰ ল'ৰাটোলৈ বিয়া পাতি অনাৰ পিছত আপোনাৰ জীয়ৰী তেতিয়া হলে গতিকে এতিয়া মানে ভাল লাগে মানে বহুত ভাল লাগে এনেকৈ যে বুজিব পাৰিছো যে পৰিৱৰ্তন যে হৈছে সঁচাকৈ ভাল লাগে সেয়াই এতিয়া চাওক সেই যে সেইদিনাখন জন্মদিন খাবলৈ খাবলৈ গ'ল কিবা এখন আপুনি ক'ব
আপোনাৰ বোৱাৰী গৰাকীয়ে নকওক কিন্তু সেই ওচৰ চুবুৰীয়া আছে নহয় কেইগৰাকীমান বোৱাৰীজনী জানো ওলাই যাব নোৱাৰে বোৱাৰীজনী জানো অধিকাৰ নাই সেইবিলাক কথা সেই অধিকাৰ দিবলৈ যাওঁতে বোৱাৰীজনী ওলাব ওলাই যাবলৈ দিওঁ যাবলৈ দিবলৈ যাওঁতে দেখোন আজিকালি ঘটনাবিলাক ঘটি আছে সেইটো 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 চিন্তা নকৰে তেতিয়াহ'লে যদি নঘটিলেহেঁতেন তেতিয়াহ'লে তহঁতে ক চাচোন বাৰু কেনেকুৱা এটা লৰালে গুচি গলগে ভাবিব পাৰিনে ভাবিব পাৰিনে এই কথাটো আপুনি চিন্তা কৰক বৰদেশৰ বৰ্তাই জানো ভাবিছিল যে বোৱাৰীজনী এনেকে পলাই যাব বা কিয় ভগৱান কিয় জানো ভাবিছিল সি জানো ভাবিছিল বিয়েনে ভাবিছিল নেকি তাৰ ঘৈণীয়েক এনেকে তাকে ই গুচি যাব বুলি গতিকে আমি সেই সেই কথাটো আগতে চিন্তা কৰিব লাগিব চিন্তা কৰিব লাগিব এনেকে ওলাই যাওক মানে একেবাৰে এনেকে মুকলিমূৰীয়াকৈ এৰি দিব নোৱাৰি নহয় নোৱাৰি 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 এখন ঘৰৰ বোৱাৰী যেতিয়া সেই মাৰ্জিত ধৰণে থাকিব লাগিব নহয় জানো বোৱাৰী ঢঙতে থাকিব লাগিব তাকে ক'লে পাই বেয়া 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 মানে কিমান কথা শুনিব আপুনি ক'ব পাৰিবি হে একো ক'ব নোৱাৰি আজিকালি নিজে নিজে যদি মইতো ক'বলৈ বানেই দিছিলোঁ কিন্তু দেখিছো যে নহয় নিজে কিবা এটা উপলব্ধি কৰিছে আৰু ভাল লাগিছে মোৰ এতিয়া সিও চাগে অকণমান বুজালে তাৰো জ্ঞান ঘূৰি আহিল যে এইখিনি কৰিলে মই কিন্তু বিপদত পৰিম সেয়া চিন্তা অলপো নাই তই যদি মোবাইলটো খোলা ৰাখ কমচে কম মাও তুমিও আহিলা জিতুল অ' জিতুল আছা ভিতৰতে আছা যা আছে কোনে এটা বহিছে বহিছো অ' ঠিক আছে মা বলাচোন তুমি এতিয়া কি কামত আহিলোৱা জানো এইটো এটা লোৱা চাওঁ ঘৈণীয়েকক মূৰৰ ওপৰত উঠাই ৰাখিছে কি কি কওঁ ক'লে হ'ব বুজি পা সেইদিনাখন কম কথা কৈ গ'লো নে মই দেখি আছো তোকো আগতে একো এটা নকৰে বুজানে এই মাকজনীয়ে যিমান কৰিবলগীয়া কাম মাকজনীয়ে কৰে ৱাইফে নকৰে এই যে মাকজনীয়ে কৰে বুলি যে ক'লে এই কথাটো ক'বলৈ যাওঁতেও লেঠা তই ময়েহে পাতিছো তাকে চাওক সেই কথাটো ক'বলৈ গ'লেও লেঠা মানে কি শাহু এজনী যদি ডেকা হৈ আছে কৰিব পৰা হৈ আছে কৰি খোৱাত আপত্তি কি তেনেকৈও কয় মানুহ আৰু বোৱাৰীজনী ঘৰত থাকোঁতে শাহু এজনীয়ে কিয় ভাত বনাবলৈ যাব কৰিব শাহুৱেকো কৰিব হঠাৎ এদিন দুদিন মাহেকত দুদিন তিনিদিন চাৰিদিন চাৰি পাঁচদিনলৈকে বনালে যেনিবা সদায় কিয় শাহুৱেকে কৰিব সেইটোকে কৈছো এতিয়া কি কৰি বাধ্যত পৰি উপায়টো নাই বা বোৱাৰীজনী আৰামত বহি থাকিব শাহুৱেকে ভাত বনাব এইবিলাক লীলা এয়া ক'বলৈ গ'লে বেয়া বুজিছে থৰথন এইফালে থৈফালেকে থ মোক দেখোন কৈছে তহঁতক এই লগত বিয়ালে যাম বুলি পাঁচটা বজাত ট্ৰেইনত গৈছে ট্ৰেইনত কি কথা কোৱা আমাৰ এইজনী দেখোন ৰাতিপুৱাৰ পৰা ঘৰতে আছে কত বিয়া খাবলৈ যাব কি কথা গাই আছ তই একো বুজা নাই কি হল কি মানে কচোন কি হৈছে কি তোৰ কি হৈছে মানে বুজি নাপালো কি হৈছে কচোন ৰাতিপুৱা পাঁচটা বজাত ট্ৰেইনত গ'ল বিয়ালে যাম বুলি তাই এতিয়া ঘৰত নাই মানে নাই মই ফোন কৰি আছো ফোনটো চুইচ অফ কৰি থৈছো মানে তাই আমাৰ এই লগত ক'ৰবাত বিয়া খাবলৈ যাম বুলি তোক কৈ থৈ গৈছে কেলে ফোন এটা কৰ তই ফোন চুইচ অফ চুইচ অফ ছোৱালীজনী লৈ গৈছে ছোৱালীজনী ঘৰত থৈ গৈছে সেইকাৰণে চিন্তা বেছিকে লাগিল মোৰ ছোৱালী কৈ ঘৰত এৰি থৈ আহিছো লগত গৈ আহিছো এতিয়া আমাৰ ঘৰতে আছে ফোন এটা কৰিবলৈ এতিয়া চুইচ অফ নহয় কেনেকে ফোনটো কৰিম তাকেইতো মই সেইকাৰণে ইয়ালৈকে আহিছো বোলো কেতিয়া গল কি কথা এই কিবা কৈছিলে নিবচোন আমাৰ এই খুৰী চাওঁ কিবা কৈছে নেকি হেৰা শুনিছানে তাকে পৰিৱেশটো ভাল হলে ভাল লাগে আৰু ঘৰখনৰ নহয়নে বাৰু অলপো কান্দ জ্ঞান নাই নাই এই ঘৰত সৰু ছোৱালী এজনী আছে তই অন্তত ফোন এটা কৰিব লাগে আকৌ তাতে ফোনটো চুইচ অফ একদম মানে মই ওচৰত পালে নহয় এনেকুৱা থালৰ থালৰ লগাই দিলো কি হ'ল ফুচফুচাই আছো ফুচফুচাই আছো মানে তাৰ ঘৈণীয়েক বোলে ৰাতিপুৱা ট্ৰেইনখনতে গৈছে
তাক হেনো কৈ থৈ আহিছে আমাৰ এওঁৰ লগত বোলে ক'ৰবাত বিয়া খাবলৈ যাব হা এতিয়া মোবাইলটো চুইচ অফ তাই বেলেগ জহনে যাতে বেলেগ কাৰোবাৰ মোবাইল এটা পা তালে ফোন এটা কৰি ক'ব পৰা নাই ছোৱালীজনী এৰি থৈ গৈছে কেনেকুৱা মানুহ বাৰু হা মানে ইমানেই যাবলগীয়া থাকে নে ঘৰ পাওঁ আজিকালি ঘটনা হৈ আছে কি তাতে ট্ৰেইনত গৈছে ট্ৰেইনত ইটো পিছত সিটো ঘটনা হৈ থকা শুনি থকা নাই এইকেইদিনৰ ভিতৰত কেইটা ঘটনা হ'ল ট্ৰেইনত মতা মানুহকে যি অৱস্থা কৰিছে ট্ৰেইনত মাইকী মানুহক কি কৰিব তা কলৈ যাবা কত মৰগে বিয়া কত খাবলৈ গৈছিলে কিবা কৈছিলে নি তোক সিহঁতৰ হবলে কান্ত জ্ঞান আছে ফোনতে একা ফোন হেল্ল' অ তুমি ফোনটো সুইচ অফ কৰি থৈছা কিয় হা কি কৈছা অ জিতুল এবাৰ কি কৈছা শুনাচোন হেল্ল' তুমি পাগল হলা নেকি তুমি আৰু কাম বিচাৰি নাপালা ন তুমি ফটো আমি নকৰিবাচোন ঘৰলৈ গৈ আহা এই সৰু ছোৱালী এজনী ঘৰত এৰি থৈ গৈছা তুমি কি মানুহ বৰা কি কলা হেল্ল' এইছো ফোনটো কাটি দিলে কি হ'ল মানে কি হ'ল কি হ'ল কি ইয়াৰ ঘৈণীয়েক নহয় কোনোবা বোলে ফেচবুকত চিনাকি ল'ৰা এটালে পলাই গুচি গ'ল তাক ক'বলৈ কৈছে মোৰ আশা বোলে বাদ দিয়ক খালে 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 ঐ ইমান এখন সুখৰ সংসাৰ সেই ছোৱালীজনী মুখলৈ তাই এবাৰ চাব নোৱাৰিলে নে এনেকুৱা কাণ্ড জ্ঞান নাইকিয়া মাইকী দেখিছ মই তেতিয়াই জানিছিলো যিজনী বোৱাৰীয়েকে যিজনী বোৱাৰীয়ে শাহুৱেকক ভাত বনাবলৈ দি পেলাই নিজে গপচত এনেকে বাৰান্দাত বহি থাকিব বোৱাৰীয়ে আৰু কি নকৰিব মই তেতিয়াই জানিছিলো আৰু কত জন্মদিন আছে আৰু কত কি আছে লগত লৈ লৈ সেইবিলাকত ঘূৰি থাক হা কৈছিলো নে মই বিশ্বাস কৈছিলো দেউতা এতিয়া কি কি কৰিব সৰু ছোৱালীজনীক কি কৰিব বাপি কি কৰিব আপুনি কওকচোন বোলে না মই কি বুলি কম এতিয়া কিবা এটা উপায় কিবা এটা ব্যৱস্থা কৰিব লাগে মানে কাইলৈ যদি কিবা এটা হয় গোটেই ৰিক্সটো তাৰ ওপৰত পৰি যাব নহয় আজি এইখিনি যে হ'ব এই কথাটো তই আগতে বুজি পাব লাগিছিল ঢং নমুনাবিলাকত বুজি পাব লাগিছিল তো আৰু বুজি পাবনো কেনেকে বুজিছে এইবিলাক কিবা এটা ক'বলৈ যাব হা আজিকালি মানুহবিলাকৰো যে কিছুমান মুখখন আছে বুলি যে কবলৈ ইমান ভাল পায় কথা কবলৈ বুজিছেনে সিদিনাখন এজনী বোৱাৰীৰ কথা মই কিবা এটা সেই আমাৰ যে বুবুকণ্ডাহঁতৰ ঘৰৰ ওচৰত সেইফালে যাওক মানুহঘৰ তাত গৈ পেলাই কিবা এটা কৈ আছিলো আজিকালি বোৱাৰীবিলাকৰ মোবাইলত পাইছো পলাই গ'ল বোলে কৈ থাকোঁতে একেবাৰে কিয় বোৱাৰীজনী অধিকাৰ নাই কিয় বোৱাৰীজনী ওলাই যাব নোৱাৰে বোৱাৰীজনীয়ে কিয় নোৱাৰিব হে বোৱাৰীজনীয়ে চাদন হেৰি চুইদাৰ পিন্ধিব বোৱাৰীয়ে এই এনেকুৱা পেণ্ট বোৱাৰীজনী জন্মদিন খাব নোৱাৰিব গিৰিয়েকক পেলাই ভাল কথা কৈছে এইটো সময়ত সেই লোকৰ যুক্তি দি থাকিব সেই মানুহখিনিয়ে উত্তৰ দিয়ক এতিয়া এতিয়া শুন মই কথা ব্যৱস্থা নাই মই কওঁ তাই বাৰু গুচি যোৱাজনী গুচি গ'ল কিন্তু তাৰতো তাৰ কি হ'ব এতিয়া কাইলৈ পৰহিলৈ যদি কিবা এটা ক'ৰবাত বিষয়াকক নহওক ফচিব কোন সিয়ে ফচিব প্ৰথম গাৰ্জেন হিচাপে প্ৰথম তাৰ ওচৰলৈ আহিব সি ৰাজহুৱা কিবা এটাতো বাৰু দি থলেই কিন্তু থানাত কিবা এখন দিব লাগিব চকু মুনি থাক নহয় সিদিনা কওঁতে চকু মুনি মুনি আছিল গৈ পেলাই ঘৰত গৈ পেলাই বাকী দিলে এতিয়া গম পালে নহয় এতিয়া পাওক আৰু পাব লাগে ইহঁতে বুজিছে আৰু পাব লাগে আমি পালি জানো পালো সেইজনী আৰু উভতাই দিব নালাগে লোকলৈ যোৱাজনী নে কি কয় আৰু আছে বা ক'ত
বিচাৰি উলিয়াব কেবা কত কিজনী বা এমাহ দুমাহ পিছত নিজে ওলাই আহি কি ঠিক আছে হয়তো নেৰাখক কিমান হৈ আছে তেনেকুৱা হৈ আছে হৈ আছে হৈ আছে এতিয়া পাওঁ পাওঁ কেতিয়া এতিয়া পাওঁ বোৱাৰীজনীক বোলে অধিকাৰ দিব লাগে অধিকাৰ দিওঁতে দিওঁতে হয়া ফেচবুকত চিনাকি পালো বোলে অধিকাৰ ভালকৈ ফুটাবলৈ গ'ল অধিকাৰ ফুটাইছে এতিয়া অধিকাৰ ফুটাইছে বুজিছে অক দিয়ক সেয়া যাওঁ দিয়ক বেয়াও লাগিছে দেচোন ল'ৰাটোলৈ নহয়নে বাৰু ছোৱালীজনী গতি কিয় চাচোন এই কণমানী ছোৱালীজনী এৰি পেলাই তাই কেনেকে গলো ধিক্কাৰ দিছো আজি সি ভাবিছিল নে সি ভাবিছিল নেকি বা যিবিলাকৰ ঘৈণীয়েক গুচি গৈ আছে পলাই গৈ আছে সেইবিলাকে কেতিয়াবা ভাবিছিল যে মোৰ মাইকী পলাই যাবগে ভাবিছিল নে কেতিয়াবা সেইকাৰণে বোৱাৰী সদায় বোৱাৰী ঢঙত থাকিবি নহলে হাত ভৰি ভাঙি ঘৰৰ চুকত পেলাই থ বছ হা ইমান উদ্ধন ডালি কিয় তই এজনী বোৱাৰী তাৰমানে কি জানো লাই দিওঁতে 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 একো নকয় মই এইখিনিলৈ যাওঁ বোলে যা অমুকলৈ যাওঁ বোলে যা কিন্তু কি কৈছেগে সেইটো ভক্ষেপ নাই সেইবিলাকত চকু দিবলৈ সময় নাই সেয়া বাহানা কত ধৰণৰ বাহানা ঘৰৰ পৰা ওলাই যাবলৈ বুজিছে সেই বাহানাবিলাক আমি কিয় গম নাপাম আমি গম পাব লাগিব বিয়া পাতি আনিছো যেতিয়া তোৰ মতে গ'লেই নহব নহয় শিক্ষা পাওঁ কেতিয়া দিয়ক হ'ব দিয়ক মই লৈ যাওঁ আৰু